আঘুনি আনিছে সুখৰ বতৰা, হবে মিলি ন খালে জালুকবাৰী, পথাৰত আলু ৰুলে মুখ্যমন্ত্ৰীৰ পত্নীয়ে, উখল মাখল কামৰূপৰ চাংচাৰী, পথাৰত ন খোৱা উৎসৱ, ন ধান চপোৱাৰ পিছত জালুকবাৰী ৰাইজে লগে ভাগে এসাঁজ খালে, ন খোৱা বুলি ভিৰ হল ভি আই পি। উঠি অহা প্ৰজন্মৰ এজন ল'ৰাক যদি বজায় নাঙল মানে কি নাজানে, জীৱনীটো নাজানে, তো এনেকুৱা হৈছে। ৰাজ্যৰ পথাৰত পকা ধান চপোৱাৰ বতৰত এয়া ন খোৱা উৎসৱ, ৰাজকীয় আয়োজন। সমবেত হল বিজেপি ৰাজ্যিক সভাপতি ভৱেশ কলিতা, মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকী ভূঞা শৰ্মা আৰু বিধায়ক দিগন্ত কলিতা। পাৰ্টীৰ কৃষক মৰ্চা আৰু আকাংক্ষাৰ উদ্যোগত জালুকবাৰীত এটা সুন্দৰ ন খোৱা আৰু আলু ৰোপণ এই অনুষ্ঠানত আমাৰ সভাপতি ডাঙৰীয়া ভৱেশ কলিতা নিজেই আছিল, কিষাণ মৰ্চাৰ সভাপতি আছিল, আৰু সকলোতকৈ ডাঙৰ কথা যে ৰিণিকী ভূঞা শৰ্মা ডাঙৰীয়ানী এই সভাতে উপস্থিত আছিল আৰু আমি সকলোৱে একেলগে ন খালোঁ, আলু ৰুলোঁ আৰু আনন্দ উপভোগ কৰিলোঁ। আহক এই যি আদৰ্শ জালুকবাৰীয়ে দেখুৱাইছে, এই আদৰ্শ যাতে প্ৰত্যেকটা সমষ্টিতে আমি উপভোগ কৰিবলৈ পাওঁ বা আগবাঢ়ি যায় তাৰে আমি কামনা কৰিছোঁ। ন খোৱাৰ সমান্তৰালভাৱে পথাৰত আৰম্ভ হ'ল আলু ৰোৱাৰো। চহুৱা মাটিত আগুল গুজিলে ৰিণিকী ভূঞা শৰ্মাই। বিজেপি ৰাজ্যিক কৃষি মৰ্চাই আয়োজন কৰিলে এই বিশেষ উৎসৱৰ। হাহে মাহে থলুৱা মাছেৰে সকলোৱে জুতি ললে ন খোৱাত। বাইহাটাৰ পৰা কৃপাংকৰ ডেকা, দ্য নিউজ প্লাছ।